কাজিয়া মহাজনে খাই সুত টকা ঘুরাই নিদিয়া কাবুলি টকা মহাজনের ঘুরাই মাথা কার শুনি প্রতি মাত কথা বাপ বেতা কচু কথা বাপ বেতা কচু কথা বাপ বেতা কচু কথা বাপ বেতা কচু কথা পাগলী লোরা দেখিলে প্রেমত পরে আকুরি সিহতে নাচাই ভাবি ওই আকুরি সিহতে নাচাই ভাবি রনি আৰু পদুমি ঠগে আৰু লিলি মাজতে কুমার আহি লগাই খেলি মেলি ও মাজতে কুমার আহি লগাই খেলি মেলি হাই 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 কি করা যায় হাই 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 কি করা যায় মাস্টর আৰু বকুলিৰ মাথা ঘূৰাই মিলন মুদৈয়ে যাদু করে তার হেনো কোনো কামে নাই বাপ বেটা কচু কথা বাপ বেটা কচু কথা বাপ বেটা কচু কথা বাপ বেটা কচু কথা আপুনি মোক মৰমত মাতিব নোৱাৰে নেকি বোলো সেই মালক পঠালো মাল আনিবলৈ মালে ধৰিলে টপিনা খজুৱাবলৈ আপুনি ঠিকেই কৈছে কিসিমদা সঁচা প্ৰেম সঁচাকৈ বহুত বেলেগ ঐ তই কি মানুহ ইমান দিনৰ মূৰত দেউতাৰ আহিছে মাত এখন নিদিয় কিয় এই মাতিবলৈ নাই এইবিলাকক এনেকুৱা ভূত পিশাচৰ নিচিনা মানুহ এজনক মোৰ মাত দিবলৈ একো নাই তেনেকৈ ক'ব নাপায় বুজিছ যিমান বেয়া কাম কৰিলেও সেইজন তোৰ দেউতাৰ ইমান নিজ কাম কৰা মানুহ এজনক মোৰ দেউতা বুলি ক'বলৈ লাজ লাগিছে আৰু আপোনাৰ কিমান দৰকাৰ পৰিছিলে যে তেওঁক বেইনত উলিয়াই ঘৰলৈ লৈ আনিব লাগে অহ নহয় অ ভতিজা ককাইদেউ জেললৈ যোৱা কথাটো মই সহ্য কৰিব পৰা নাছিলোঁ সেইকাৰণে মিলন ককাইদেউৰ পৰামৰ্শ মতে বেইল লৈ থানাৰ পৰা উলিয়াই আনিলোঁ জেললৈকে যাব দিব লাগিছিল এতিয়াহে দেউতাৰ অলপ উৎপাতটো কমিল হয় হ'ব এতিয়া সেইবোৰ বাদ দে এতিয়া দেউতাৰ লগত কথা পাতি যা নাপাতো যেতিয়ালৈকে দেউতাই লিলিক মোৰ সন্মুখত হাজিৰ নকৰে তেতিয়ালৈকে দেউতাক মই নামাতো ঐ ঐ শুনচোন আৰে ঐ নমস্কাৰ ছাৰ একটা বিৰে ডাঙৰ কথা ক'ব লগা আছে ডাঙৰ কথা ঐ ৰচোন ৰ ঐ দুইটাই বিয়াৰ প্লেনিং কৰি অহা নাই তো কেবো নহয় অ ভিন্দু আমি লিলিৰ কথা এটাহে ক'ব খুজিছো হা লিলিৰ কথা কি হ'ল এই ঘৰ পৰা পলালে কিয় ভাড়া ঘৰটোলৈ এতিয়ালৈকে জনাই ছাৰ কিন্তু যদি যায় পাছত কি হ'ব ছাৰ সেইকতে চিন্তা কৰছো তোক মোৰ ঘৰত কি খুৱাই খুৱাই এই দুনীটো ভাড়াবলৈ ৰাখিছো নেকি হা তই চকু দিব নোৱাৰ ভিন্দু মই কথা এটা ভাবিছো যি হৈ গ'ল হৈ গ'ল সেই বুলি লিলি ঘৰত ৰাখি থবনে তাই বৰ কষ্টত আছে অ ভিন্দু তেনেহলে কি কৰিব লাগে লিলিক আপুনি যাব দিয়ক ছাৰ তাইৰ জীৱনৰ কথা আছে ভৱিষ্যতৰ কথা আছে সিহঁতে দুয়োজনে থাকি কিমান কষ্ট পাইছে সিহঁতেহে জানে কিছুমে ঠিকেই কৈছে ভিন্দু ল'ৰা ছোৱালী দুটা বৰ কষ্টত আছেও সিহঁতৰ সংসাৰখন গতি লগাই দিয়কচোন তহঁতে মোক পৰামৰ্শ দিব নালাগে বুজিছ এই ৰচোন ৰ তহঁতৰ মূৰতে বেয়া পোকটো লিলিয়ে সোমোৱাই দিলে নেকি নাই ছাৰ লিলিৰ অৱস্থাটো দেখিয়ে এই খুটি আৰু মই কথাটো আপোনালোকক আলোচনা কৰিব আহিছোঁ কাৰণ দেখিছে তাৰ অৱস্থা বেয়া হৈ গৈছে ছাৰ অ ভিন্দু কথাষাৰ আপুনি দকৈ চিন্তা কৰি চাওকচোন লিলি আৰু ঠগে সংসাৰখন কিয় ভাঙি যাবলৈ দিছে বাৰু অ ছাৰ ঠগে লিলিটো এইটো কৰা নাই এই মহাজনে পদ্মাচিখন কৰিছে পাতি ভাঙা এক্সপ্ৰেছ এই তহঁতে যিমান যি ক'লেও মই এবাৰ যি সিদ্ধান্ত ল'লো সেই সিদ্ধান্ত দ্বিতীয়বাৰ সলনি নকৰোঁ চাফা কথা আৰু ঐ মই এনেই মানুহটো টেনচনত ভুগি আছোঁ আৰু দুইটাই আগুৰি ধৰি মোক টেনচন দি মোৰ মূৰটো গৰম নকৰিবি বুজিছ নো আই এম আউট ঐ খুটি
গালি দেখোন নুগুলিল কথা কার দেখোন গুপ্ত নুলিল তাকে তো কিবাটা করিব লাগিব বুঝছ কিবাটা করিব লাগিব এই নবার নিচিনা কই এনেকৈ মুহ টল কৰি যাব নালাগে শুন তই মোক ইমান খং কৰি লাভ নাই কাৰণ তই হলি মোৰ একমাত্ৰ সন্তান আৰু তোৰ ব্যৱহাৰ তোমাৰ নিবিচাৰোঁ এ হ'ব কিমান ভাল হোৱাটো বিচাৰিছিলে মই গম পালোঁ নহয় আৰু মোক ইমান বুৰ্বক বুলি নাভাবিব যদি মোৰ ভাল হোৱাটোৱে বিচাৰিছিলে তেনেহ'লে ইমান ডাঙৰ কাণ্ড কৰিব নালাগিছিলে কি হ'ল ভতিজা ইমান চিঞৰ বাখৰ কৰি কথা পাতি আছ যে ঐ এখন ভাড়া ঘৰ হয় বুজিছ বেছি চিঞৰ বাখৰ কৰি কথা নাপাতিবি মালিকে কমপ্লেইন কৰিব চা থাকে মই এইবিলাক ঘটনা কৰাৰ একমাত্ৰ কাৰণ হ'ল নগেন মাষ্টৰ তাৰ প্ৰতিশোধ ল'বৰ কাৰণেই মই এইবিলাক খেল খেলিবলগীয়া হ'ল কিন্তু মাষ্টৰৰ কাৰণে লিলিৰ লগত এইবিলাক কৰাৰ কি দৰকাৰ আছিল আপোনাৰ যদি প্ৰতিশোধ ল'ব মন আছিলে মাষ্টৰক লওক ভতিজাই ঠিকেই কৈছে ককাইদেউ তই যে কি ভাবি কি কামবোৰ কৰ নহয় শুন থাকে মই গুণ্ডা লগাই লিলিক কিডনেপ কৰিলেও তাইক মই একো কষ্ট পাবলৈ দিয়া নাই খোৱা বোৱাৰ ব্যৱস্থা মই সময়মতে সকলো কৰি দিছোঁ ভাবিছিলোঁ এনেকুৱা ঘটনা কৰিলে মাষ্টৰ তেল ফাটিব কিন্তু উল্টাই মাষ্টৰে তোৰহে তেল বাঢ়ি কৰিলে দেখোন কি লাভ হ'ল এইবোৰ কৰি দে ৰহ তই মনে মনে থাক কি হ'ল এতিয়া লাজ পাইছে খুৰাই ঠিক কথাই কৈছে আৰু শুনিছোঁ আপুনি বোলে শুকান ডাকোনে কি আছিলে তাক বোলে পইচা দিয়া নাই এতিয়া যদি সিহঁতে খঙৰ ভমকত লিলি বা মোক যদি আকৌ লৈ যায় তেতিয়া কিডাল কৰিব ইমান সাহস শুকান ডাকোৰ নাই সেইবোৰ অজতে কথা চিন্তা কৰি ভয় খাব নালাগে ভয় নহয়ও ভয়টো এইবোৰ বহুত ভাবিবলগীয়া কথা তোৰ মতেহে সৰু কথা ভাত বাঢ়িছো গোটেইকেইটাৰে আহক বল মই নাখাওঁ ভোক নাই ভোক নাই আৰে বলা নাখাওঁ বুলি কৈছো নে নাই কিয়নো চাই থাকিব লাগে আৰু কি দৰকাৰনো মোক চাই থাকিবলৈ তোৰ দৰকাৰ আছে তই মোৰ কলিজাগতৰ আধা হয় নেকি আৰু তই মোক ইমানেই ভাল পাৱ নে তোক যে মই ভাল পাওঁ বিশ্বাস কৰি বুকুৰ ফালে দিব পাৰোঁ হেৰা চাবি নেকি হেৰা চা নালাগে নালাগে তোৰ যে ইমান বয়স হৈছে সেইটোহে মোৰ দুখ লাগে অ চি মোৰ কত বয়স হৈছে তে মোৰ মাত্ৰ 40 দিন হৈছে মোতকে যে তোৰ খানিক বেছি হৈছে মোৰ বয়স ডেৰ কুৰিহে হৈছে তোৰ নিচিনা বুঢ়া মই নহয় বুজিছ এনেও সেই আপিগিলা বয়স গ কম কৰিয়া কৈ হৈ একটা কাম কর আমি তুই আর মুয়ে স খানিক পার্কে পারে ঘুরিয়া হং যাম র কিন্তু বাইদেউ সুধিব লাগিব হয় নাকি দে পুষে এ নহলে মই এবার পুষি আহ নাকি অ যা যা সুধি আগে মানুহজন কিন্তু মোৰ কাৰণে বৰ পাগল দেই কিন্তু কলা হলেও অন্তৰখন কিন্তু বৰ ভাল দেই মোৰ হলিও কথাটো নাক মানুহ বিশ্বাস হোৱা নাই পুলিচৰ পাল্লাত পৰা মানুহ সোধাই এৰি দিব না মাজনে হওক বা মন্ত্ৰীয়ে হওক কাকৰ বাট নাচৈ অলপ মানে হেৰি এনেই অলপ মানে খানে খানি মৰমতে কথা পাতি আহিলে হয়া ঐ পগলা হৈছে নেকি তে হা তহঁতৰ এতিয়া পাৰ্কত গৈ ফুৰিবলৈ বয়স নাই বুজিলি মাজনদা আপুনি জামিন পোৱা কথাটো শুনি বৰ ভাল লাগিল কিন্তু এটা কথা শুনিহে মনটো বৰ বেয়া লাগিল আপোনাক বোলে থানাত একেবাৰে আধা থেতলা দি মাছি হয় না ঠিক মালতী কি কথা কও পুলিচে মোক এৰেষ্ট কৰাটো হয় কিন্তু সন্দেহৰ ওপৰত এৰেষ্ট কৰিছে আৰু পুলিচে মোক কিয় পিটিব মই দোষী বুলি প্ৰমাণ হোৱা নাই নহয় জিষ্টিচ কথা নকবি এই নাই নাই থানাত তেওঁক জেৰাহে কৰিছে মাৰপিট কৰা নাই নহয় হলিও এই দুই এক কোপ দিছিলোচোন সেইটো ইমান ডাঙৰ কথা নহয় নাই নাই বৌ মই জনাত ককাইদেউৰ গাত একোবো মৰা নাই কাৰণ আহিব সময়ত মই ৰিকুৱেষ্ট কৰি আহিছোঁ নহয় ককাইদেউৰ গাত হাত নুতুলিবলৈ এহ মোৰ হলিও কথাটো নাক মানুহ বিশ্বাস হোৱা নাই পুলিচৰ পাল্লাত পৰা মানুহ সোধাই এৰি দিব না মাজনে হওক বা মন্ত্ৰীয়ে হওক কাকৰ বাট নাচৈ
ঐ মালতী, তই যদি কথাটো বিশ্বাস নকৰ, তই থানাত গৈ এবাৰ সুধি আহিবি। হেৰি, আপুনি ইমান খঙত কথাবোৰ কিয় কৈছে? মিলনৰ কাৰণেহে আপুনি বেল পাইছে। নবৌয়ে ঠিকেই কৈছে। আচ্ছা মালতী বৌ, আপুনি এটা কাম কৰিবচোন, মিলন ককাইদেউক আমাৰ ঘৰলৈ মাতিছো বুলি কম। এ কম দে কম দে। ঐ হেৰি, যদি সময় পাই আকপাক মাৰি যাব দে। ও বৌ, ও দাদাক নাংমান মালিচ চালিচ দিব। এ লাজতে কথাটো দাদাই ক'ব নোৱাৰিব পাৰে দেচোন। এ মই এতিয়া আহো দে। এ দুটামান এ মোৰ কালেকশ্যন আছে, আহো দে। অঁ অঁ যা। ঐ টুপি, মই এটা কথা বুজি নাপালোঁ, মালতীয়ে মোৰ খবৰ বোলে আহিছিল নে মোক ঠাট্টা কৰিবলৈ আহিছিল? তাকেহে। ইয়াৰ সদায় সদায় কণীকেইটা কিহে খায় বাৰু? এই মেকুৰীজনীয়ে খায় নেকি বাৰু? ইয়াৰ পৰা বাঁহটো সলাব লাগিব, বেলেগ ঠাইলৈ নিব লাগিব। নমস্কাৰ বাইদেউ। অ বাইদেউ, মই মানে আপোনাক কথা এটা ক'ব খুজিছিলোঁ। কি ক'ব খুজিছ ক? কথাটো কিবা লাজে লাগে, লাজতে কিবা অন্তৰখন ফালিয়ে যাব খোজে বাইদেউ। ইজ বেটাৰ ক্লাছটো সোৱাটাৰ। ঐ কি কথা ক'ব খুজিছ ক? নক'ব দে বাইদেউ, আৰু মোৰ কিবা লাজগো লাগিয়ে থাকে। হয় নেকি, লাজ লাগে? হ'ব তেনেহ'লে মই যাওঁগৈ দে। অ বাইদেউ ৰ তৰ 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 ৰ, কথা নকলে দেখোন মৰি লচুব, গতিকে কথা কৈয়ে দিওঁ নেকি? কি ক'ব খুজিছ ফটাফট ক, নহ'লে কিন্তু মোৰ খং উঠি যাব। মানে হেৰি বাইদেউ, মই মানে কোনটেক খানিক পাৰ্কত ঘূৰাব নিব খুজিছিলোঁ, সেইকাৰণে আপোনাৰ পাৰ্মিশ্যন ল'ব বিচাৰিছিলোঁ। পাৰ্কলৈ কিয়? অলপ মানে হেৰি, এনেই অলপ মানে খানিক খানিক মৰমতে কথা পাতি আহিলোঁ হয়া। পগলা হৈছে নেকি তে হা? তহঁতৰ এতিয়া পাৰ্কত গৈ ফুৰিবলৈ বয়স নাই বুজিলি? পাৰ্কত যোৱা কি বয়সৰ কথা আছে তে? চৰকাৰে হেন বয়সৰ সীমা থাকে? আমাৰ মৰমত বয়সৰ সীমা নাই। বা ইমান কথা জান তই, এইবোৰ ক্ষেত্ৰত তই পাকৈত। সেই মোৰ বহুত অভিজ্ঞতা আছে। এই পঢ়ি থকা সময়ত কিমান ছোৱালী মোৰ লগত লাইন মাৰিছিল, মুহেন পাত্তা নিদিলোঁ, সেইগিলা কথা নকওঁকে। হেৰি এলা বাইদেউ, ক'ত ক'ব যাবা দিবি না? মই তহঁতক পাৰ্মিশ্যন দিব নোৱাৰোঁ, বছক সুধিব লাগিব, যদি বছে যাবলৈ দিয়ে তেতিয়াহ'লে যাবি, নহ'লে মোৰ পিঠি ফালি দিব বছে তহঁতক যাবলৈ দিলে, বুজিলি? হে ভগৱান, একবাৰ যদি যাব পাৰিলোঁ হয়া, ক'তো ফূৰ্তি কৰিব পাৰিলোঁ হয়া। মিলন, তোক কি বুলি ধন্যবাদ দিম ভাবিয়ে পোৱা নাই, তই বৰ ডাঙৰ সহায় কৰিলিও। আপুনি সহায় নকৰাহেঁতেন আমাৰ এখেতে এতিয়ালৈকে জেলৰ ভাত খাই থাকিবলগীয়া হ'লহেঁতেন। গাঁৱৰ মানুহ কিয় লাগে, এইগিলাখান বিপদ আপদতহে গাঁৱৰ মানুহ লাগে। মই গাঁৱৰ মানুহ হিচাপে গাঁৱৰ মানুহ হৈ যদি আপোনাক এটা সহায় কৰিব পাৰিছোঁ, তাতকৈ আৰু মোৰ ভাল লগা কথা কি হ'ব পাৰে, সেইকাৰণে সহায় কৰিছোঁ। হয় ককাইদেউ, আপোনাৰ এই উপকাৰৰ কথা কিন্তু আমি কেতিয়াও নাপাহৰোঁ। পিছে এতিয়া আপোনাক 15 দিনৰ কাৰণে হেবিল দিছি, 15 দিনৰ পিছত কি কৰিম বুলি ভাবিছে? আইনখান কিন্তু বৰ ডেঞ্জাৰ, এৰি নেৰে 15 দিন পাৰ হ'লে আকৌ কৰি লৈ যাব। তাকে ভাবিছোঁ মিলন, সৰু সুৰি হ'লেও মাষ্টৰৰ লগত হাত মিলাওঁ নেকি? মাষ্টৰে যদি কথাটো মানি লয়, কেছটো আৰু উঠাই লোৱাৰ কথা কম। মিলন, আমি ভবা কথাটো কিবা ভুল হ'ব নেকি বাৰু? বহুত ভাল সিদ্ধান্ত লৈছে আপোনালোকে, বুজি পাইছেনে নাই? চাক মাহাজন, মানুহ মাত্ৰেই ভুল হয়, যিমান ডাঙৰ মানুহ হওক যিমান সৰু হওক মানুহ মাত্ৰেই ভুল হয়েই। গতিকে আচল কথাটো হৈছে মানুহে ভুল স্বীকাৰ কৰাটোহি, বুজিছেন নাই? এই ভুল স্বীকাৰ কৰি নিজে বুজাবুজি হৈ মাষ্টৰৰ ঘৰত একেখন গাঁৱৰে মানুহ যেতিয়া মিলা প্ৰীতি হৈ যদি সমস্যাটো সমাধান কৰিব পাৰে, তাতকৈ আৰু ভাল কথা কিবা হ'ব পাৰে? ককাইদেউ, আপুনি কিন্তু আমাৰ এইটো কামতো সহায় কৰি দিব লাগিব, আপুনি থাকিলে আমাৰো সাহস হয় দিয়কচোন। টুপিয়ে ঠিকেই কৈছে মিলন, তই কিন্তু আমাক সহায় কৰিব লাগিব দেই। হ'ব হ'ব, কিয় নকৰিম, সহায় কৰিবৰ কাৰণেতো আপোনাৰ ঘৰক আগবাঢ়ি আহিছোঁ। মই এদিন মাষ্টৰৰ ঘৰত যাম, কালি পৰহিৰ ভিতৰতে যাই পেলাই মাষ্টৰক মই ভালকৈ বুজাম, বুজি পাইছে? দুয়োটাকে একেবাৰে বুজি পেলাই ফাইনেল কৰি দিম, আগতে মান্তি কৰাম, তাৰপিছত আপোনাক লাগি মই ফোন কৰিম, আপুনি ৰেডি হৈ থাকিব, ফোন কৰা মাত্ৰেই আপুনি গুচি যাব, বহুকো লৈ যাব আৰু তয়ো যাবি, বুজি পাইছে? হ'ব দিয়ক, যাতে দুয়োখন ঘৰৰ মিল মহাবত হয়, আপোনাৰ কেছটো উঠি যায় আৰু লিলি আৰু ঠগিৰ বিয়া এখন ধুমধামকৈ পাতি দিব পাৰোঁ, তাৰ ব্যৱস্থা মই কৰিয়ে এৰিম। ঠিকেই কৈছে আপুনি, দুয়োটাই চকুৰ আঁতৰাই আঁতৰাই থাকি বৰ কষ্ট পাইছে নহয়, বাবাক বুজাই বুজাই মই ভাগৰি পৰিছোঁ। মিলন, মই ভাবিছোঁ প্ৰথমতে টুপিয়ে যাওক নেকি মাষ্টৰৰ ঘৰলৈ, মাষ্টৰে কি ৰূপ লয় চাই লওঁ। সেইটো হৈয়ে গৈছে, তাতে একো কথা নাই, টুপি পঠাই দিয়ক, টুপি কি কয় কি নকয় কথাষাৰ খালি মোক ক'ব, আৰু আপুনি নিশ্চিন্ত থাকক, কামটো মই কৰি দিমেই। এতিয়া বুজি পালেনে? গতিকে ভগৱানৰ ওচৰত বিশ্বাস ৰাখক।
সকলো সমস্যার সমাধান হয়ে যাব আকো চিন্তা করব না লাগে মই এটা যাও মানে মোর কাম এটা আছে আহু পিছে থাকক দে ভাল বুইছ টুপি ককাইদেউ মিলনে কিন্তু বৰ বিনা স্বার্থত সহায় কৰিছেও এনেকুৱা মানুহ আমাৰ সমাজত দরকার এরাও ককাইদেউ মানুহজনক মই তাবিজ চাবিজ দি ফুৰা মিছা ফাঁকিবাজ বুলি ভাবিছিল কিন্তু আজিহে আসল মানুহটোক চিনি পালো হয় টুপি ঐ তই সিদ্ধান্ত সলনি নকৰিলে নহব নহয় মুঠৰ ওপৰত তই সেইখন ঘৰলৈ যাব নোৱাৰ দৰকাৰ হলে তোক এইখন ঘৰত মই ভুৰি কৰি ৰাখিম চাফা কথা মাৰ মুখলৈ চাই মোৰ বেয়া লাগে কিন্তু তাতকৈও বেয়া লাগে লিলিৰ কথা মনলৈ আহিলে জানো ভতিজা পাই হেৰুৱা বেদনা কিমান গভীৰ মই ভালকৈয়ে জানো উপায় নাই কি কৰিবি কচোন বাপেৰে এনেও খঙত জ্বলি পকি মৰিছে জ্বলক দে জ্বলি জ্বলি চাই হবলৈ দে তেনেকে কিয় কৈছ লিলি তই ঠগেক অন্তৰৰ পৰা ডিলিট কৰি দে ডিলিট কৰাটো ইমান সহজ কথা নহয় মাহী সঁচা প্ৰেম ভালপোৱা কি বস্তু সেইটো প্ৰেম কৰাবোৰেহে জানে তেনেহ'লে কি কৰিম বুলি ভাবিছ তই মাহঁতৰ লগত কথা পাতি কিচিন্দাৰ লগত মই ওলাই যাম বুলি কবি মই মনে মনে ঠগেক লগ কৰি আহিম ঠিক আছে ৰ বাইদেউক মনে মনে কথাটো কৈ থৈ আহোঁ তই ইয়াত বহি থাক হে ভগৱান মোক ঠগেক এবাৰ লগ কৰাই দিয়া বহুত মনত পৰিছে তালৈ হে প্ৰভু অ প্ৰভু শুনিছানে মোৰ কথা নহয় মানে চুপ কি নহয় মানে বেছি পেঘেৰে নাথাকিবি একো নাথাকে ককাইদেউ মই কথা এটা কওঁ বুলি আহিলোঁ ক অঁ আৰু কি কথা ক কথাটো হ'ল কি মই আকৌ তোক 15 দিনৰ কাৰণেহে বেল লৈ উলিয়াই আনিছোঁ কথাটো পাহৰি নাযাবি ইমান স্মৃতি শক্তি নথকা এই চেপেটা মাহাজত নহয় তই আচলতে মোক ভালদৰে চিনিয়ে পোৱা নাই ৰ'বচোনহে টুপিক কথাখিনি ক'বলৈ দিয়ক চব কথাকে উফাই ৰং মাৰি কিয় কয় চা ককাইদেউ মই ভাবিছোঁ তই যিমান সোনকালে পাৰ মাষ্টৰৰ ঘৰৰ পৰা আৰু যদি পাৰ মাষ্টৰক বুজাই মেলি কেছটো উঠাই ল'বলৈ ক তই ঠিকে কৈছ টুপি হেৰি সেইটো কৰাই ভাল হ'ব অঁ একো ভাল নহয় ৰ এই চেপেটা মহাজন ইমান সোনকালে মাষ্টৰৰ ওচৰত হাৰ মাৰিব নোৱাৰে তই কথাটো কিয় বুজি পোৱা নাই ককাইদেউ কেছটো যদি উঠাই ল'ব পাৰ তেনেহ'লেতো আমি বেল ল'ব নালাগে তেতিয়া অলপ সৰু হোৱাৰ আপত্তি কি অঁ সামান্য কেইটামান কথাত সৰু হ'লেই যদি কেছটো উঠাই লোৱা যায় তেনেহ'লে সৰু হোৱাত আপত্তি কিহৰ ঐ টুপি তই এটা কাম কৰ তই মাষ্টৰ ঘৰলৈ যা আৰু মাষ্টৰ ঘৰত পৰিস্থিতি কেনেকুৱা চাই আহিবি এই মই যোৱাত আপত্তি নাই হওক ককাইদেউ কিন্তু মোৰ মতে তই গ'লেহে বেছি ভাল হ'ব হেৰি টুপিয়ে ঠিকেই কৈছে আপুনি অন্ততঃ বাবাৰ মুখলৈ চাই লিলিৰ কথাটো পাতি আহিব মই নোযোৱাকৈ নাথাকোঁ কিন্তু আগতে টুপি গৈ আহক টুপি তই নগেন মাষ্টৰৰ লগত কথাখিনি ভালকৈ পাতিবি আৰু ভুলতো মই পঠাইছোঁ বুলি নক'বি বুজিলি হ'ব দে ভাবিছিলোঁ বহুত মানুহ সাক্ষী কৰি আমাৰ বিয়াখন পাতে কিন্তু আমি নভবাকৈ এনেকুৱা পৰিস্থিতি আহি যায় বিয়া পতাৰ কথা ভাবিবই নোৱাৰোঁ আছে তোমাৰ মোৰ ওচৰত ভগৱান আছে তেওঁক সাক্ষী কৰিয়ে আমাৰ বিয়া হ'ব আন কাৰো প্ৰয়োজন নাই যি মানুহে আমাক এই খোৱাটো নিবিচাৰে সেই মানুহৰ আশীৰ্বাদ আমাৰ প্ৰয়োজন নাই তুমি ঠিকেই কৈছা আজি আমি ভগৱানক সাক্ষী কৰি আজীৱনৰ বাবে আমি একেলগ হ'বলৈ গৈ আছোঁ
মাজনী তই এনেকৈ দুখ কৰি নাথাকিবি অমা মানুহৰ জীৱনৰ সুখ দুখ হাঁহি কান্দোন এইবোৰ থাকেই এইবোৰ সহ্য কৰিব পৰাটোৱে মানুহৰ জীৱন চামা মোৰ ঠকে কেতিয়াও পাহৰিব নোৱাৰোঁ দৰকাৰ হ'লে মই নিজে আত্মহত্যা কৰি মৰি থাকিম তেনেকুৱা কথা নকবি অমাজনী মই সকলো বুজিও নুবুজা ভাও চুৰিব লগা হৈছে কিয় জান তোৰ দেউতাৰ কাৰণে বাহ বাহ বঢ়িয়া এই শিক্ষা দিছ ল'ৰা ছোৱালীক তোৰ কাৰণে ছোৱালী আজি বিপদগামী হৈছে মইনো তাইক কি বেয়া কথাটো শিকালো আপোনাৰ নিচিনা এনি টাইম মাৰো কাৰো কৈ থাকিব নোৱাৰো নহয় মই তেনেহ'লে তাইক কোচত তুলি লৈ নিচুকনি গীত গা কথা ক'বলৈ আহিছে তহঁতে মোক ইমান শাসন কৰি থাকি লাভ নাই মুঠৰ ওপৰত মই যি সিদ্ধান্ত লৈছো সেই সিদ্ধান্ত কেতিয়াও সলনি নহয় ঐ তই সিদ্ধান্ত সলনি নকৰিলে নহ'ব নহয় মুঠৰ ওপৰত তই সেইখন ঘৰলৈ যাব নোৱাৰ দৰকাৰ হ'লে তোক এইখন ঘৰত মই পুৰি কৰি ৰাখিম চাফা কথা দেখিছনে মা দেউতে বাৰু মোৰ মনৰ কথাটো কিয় বুজি নাপায় তই চিন্তা নকৰিবি মা মই আছো নহয় সকলো ঠিক হৈ যাব খুৰা আপুনি মোক এটা সঁচা কথা কওকচোন কি কথা লিলিয়ে বাৰু এতিয়াও আপুনি কোৱাৰ নিচিনাকৈ মূৰ ফলিয়াই হৈ আছেনে সঁচা কথা ক'ব কিন্তু তাৰমানে তই মোৰ কথা বিশ্বাস নকৰ হা বিশ্বাস কেলৈ নকৰিম ডেফিনেটলি কৰিছোঁ তথাপি আপুনি কোৱা কথাখিনি শুনাৰ পাছত মনটোক কিবা বুজাব পৰা নাই ঐ লিলিৰ তোৰ প্ৰতি মৰম কমি যোৱা বুলি ভাবিছ নেকি তাই তোৰ ওচৰলৈ কেতিয়া আহোঁ বুলি ঠেং দাঙিয়ে আছে যিয়ে নহওক খুৰা আপুনি কিন্তু মোক লিলিক আনি দিবই লাগিব কাৰণ আপোনাৰ বাহিৰে মোক আৰু কোনেও সহায় নকৰে মই জানো হ'ব ভতিজা মই যিমান পাৰোঁ তোক সহায় কৰিম তই কেৱল চিন্তা কৰি মন মাৰি নাথাকিবি আৰু চাচোন তোৰ চিন্তাতে মাৰ কেনেকুৱা অৱস্থা হৈছে মই কি কৰিম খুৰা কওক মোৰ একো উপায় নোহোৱা হৈছে মাৰ মুখলৈ চাই মোৰ বেয়া লাগে কিন্তু তাতকৈও বেয়া লাগে লিলিৰ কথা মনলৈ আহিলে জানো ভতিজা পাই হেৰুৱা বেদনা কিমান গভীৰ মই ভালকৈয়ে জানো কিন্তু সেইবুলিতো নিজক শেষ কৰি দিব নোৱাৰি এবাৰ তাইক যদি কেনেবাকৈ লগ কৰিব পাৰিলোঁ হয় বহুত ভাল লাগিল হয় এটা কাম কৰোঁ নেকি নহ'লে এপাক গৈ আহোঁ নেকি হেই কি কথা ক'বলৈ আহিছোঁ একদম যাব নোৱাৰ নহ'লে ঘটনা গৈ বেলেগহে হ'বগৈ তই ধৈৰ্য ধৰচোন মই আছোঁ নহয় যি কৰিব লাগে চব মই কৰিম বাৰু মই আহোঁ অঁ ঐ কি কৈছে হা কি কৈছ মানে দেখা নাই কি কৰি আছ ঐ ৰত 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 তোতে আপুনি আমাৰ ঘৰত কিয় আহিল নে পূৰ্বৰ জন্মৰ কথা চিন্তা কৰি আছে অঁ পূৰ্বৰ জন্মৰ কথা চিন্তা কৰি আছিলো পূৰ্বৰ জন্মত মই ৰজা আছিলো তই বোলে বান্দী আছিল তোৰ কঁকালত দুটামান গুৰ দিছিলো সেই কথাটো চিন্তা কৰি আছো হৰি দোকানৰ বাকী খাই খাই যে টেংকি ভৰ্তি কৰিলে সেই কথা পাহৰি পেলালে অতীতৰ কথা মনত ৰখা মোৰ কুণ্ঠাস নাই বৰ্তমান কি চলি আছে সেইটোহে মই জানো